তাকেতো আজিৰ এই অভূতপূৰ্ব ভাৰতজোৰ যাত্ৰা প্ৰথম দিন ইমান সফল হৈছে আমি ভবাই নাছিলোঁ। আজি এই সফল হোৱা ভিডিঅ'বিলাক যেতিয়া আপোনালোকে প্ৰচাৰ কৰিব, যিসকলে সমালোচনা কৰিছিল তেওঁলোকে নিশ্চিতভাৱে নিজে নিজে এলাজ পাব। সকলো জাতি জনগোষ্ঠী সকলে ওলাই আহিছে। ধুবুৰী এটা ঐতিহাসিক ঠাই, এটা পবিত্ৰ ঠাই। এই ধুবুৰীৰ ইতিহাস যিসকলে নাজানে, গৌৰীপুৰৰ ইতিহাস যিসকলে নাজানে, তেওঁলোকে ইয়াক লৈ তাৎচল্য কৰিছে। মই বিজেপি দলৰ যিসকল নেতৃত্বই ইয়াক তাৎচল্য কৰিছিল ধুবুৰীক, তেওঁলোকে ক্ষমা খুজিব লাগে। ইউ ডি এফ দলৰ প্ৰধান বদৰুদ্দিন আজমল ডাঙৰীয়াই ভোটাৰসকল ইয়াৰে যেতিয়া ভোট দিয়ে তেতিয়া তেওঁলোকে সন্মানীয়, ভোট যেতিয়া দিয়ে তেওঁলোকে ইয়াৰ মানুহখিনি, ধুবুৰীৰ মানুহখিনি দৰকাৰী। আৰু ভোট গুচি গৈছে, এতিয়া ধুবুৰীৰ মানুহক তেওঁ তাৎচল্য কৰিছে যে কংগ্ৰেছ ইয়াত কিয় আহিব, ইয়াত মানুহ নাথাকে নেকি। গতিকে বদৰুদ্দিন আজমল ডাঙৰীয়াই ধুবুৰীবাসীৰ ওচৰত ক্ষমা খুজিব লাগে। এই যাত্ৰা আৰম্ভ হৈছে, যাত্ৰা চলি থাকিব। 2014 চনৰ পৰা নৰেন্দ্ৰ মোদী ডাঙৰীয়া, আৰু 2016 চনৰ পৰা সৰ্বানন্দ সোণোৱাল, আৰু 2021 চনৰ পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতেও যি জাতি জনগোষ্ঠীৰ মাজত ভাগ ভাগ কৰিছে, অশান্তি বিয়পাই দিছে, তাকেতো আজিৰ এই অভূতপূৰ্ব ভাৰতজোৰ যাত্ৰা প্ৰথম দিন ইমান সফল হৈছে আমি ভবাই নাছিলোঁ। আজি এই সফল হোৱা ভিডিঅ'বিলাক যেতিয়া আপোনালোকে প্ৰচাৰ কৰিব, যিসকলে সমালোচনা কৰিছিল তেওঁলোকে নিশ্চিতভাৱে নিজে নিজে এলাজ পাব। সকলো জাতি জনগোষ্ঠী সকলে ওলাই আহিছে। ধুবুৰী এটা ঐতিহাসিক ঠাই, এটা পবিত্ৰ ঠাই। এই ধুবুৰীৰ ইতিহাস যিসকলে নাজানে, গৌৰীপুৰৰ ইতিহাস যিসকলে নাজানে, তেওঁলোকে ইয়াক লৈ তাৎচল্য কৰিছে। মই বিজেপি দলৰ যিসকল নেতৃত্বই ইয়াক তাৎচল্য কৰিছিল ধুবুৰীক, তেওঁলোকে ক্ষমা খুজিব লাগে। ইউ ডি এফ দলৰ প্ৰধান বদৰুদ্দিন আজমল ডাঙৰীয়াই ভোটাৰসকল ইয়াৰে যেতিয়া ভোট দিয়ে তেতিয়া তেওঁলোকে সন্মানীয়, ভোট যেতিয়া দিয়ে তেওঁলোকে ইয়াৰ মানুহখিনি, ধুবুৰীৰ মানুহখিনি দৰকাৰী। আৰু ভোট গুচি গৈছে, এতিয়া ধুবুৰীৰ মানুহক তেওঁ তাৎচল্য কৰিছে যে কংগ্ৰেছ ইয়াত কিয় আহিব, ইয়াত মানুহ নাথাকে নেকি। গতিকে বদৰুদ্দিন আজমল ডাঙৰীয়াই ধুবুৰীবাসীৰ ওচৰত ক্ষমা খুজিব লাগে। এই যাত্ৰা আৰম্ভ হৈছে, যাত্ৰা চলি থাকিব। 2014 চনৰ পৰা নৰেন্দ্ৰ মোদী ডাঙৰীয়া, আৰু 2016 চনৰ পৰা সৰ্বানন্দ সোণোৱাল, আৰু 2021 চনৰ পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতেও যি জাতি জনগোষ্ঠীৰ মাজত ভাগ ভাগ কৰিছে, অশান্তি বিয়পাই দিছে, তাকেতো আজিৰ এই অভূতপূৰ্ব ভাৰতজোৰ যাত্ৰা প্ৰথম দিন ইমান সফল হৈছে আমি ভবাই নাছিলোঁ। আজি এই সফল হোৱা ভিডিঅ'বিলাক যেতিয়া আপোনালোকে প্ৰচাৰ কৰিব, যিসকলে সমালোচনা কৰিছিল তেওঁলোকে নিশ্চিতভাৱে নিজে নিজে এলাজ পাব। সকলো জাতি জনগোষ্ঠী সকলে ওলাই আহিছে। ধুবুৰী এটা ঐতিহাসিক ঠাই, এটা পবিত্ৰ ঠাই। এই ধুবুৰীৰ ইতিহাস যিসকলে নাজানে, গৌৰীপুৰৰ ইতিহাস যিসকলে নাজানে, তেওঁলোকে ইয়াক লৈ তাৎচল্য কৰিছে। মই বিজেপি দলৰ যিসকল নেতৃত্বই ইয়াক তাৎচল্য কৰিছিল ধুবুৰীক, তেওঁলোকে ক্ষমা খুজিব লাগে। ইউ ডি এফ দলৰ প্ৰধান বদৰুদ্দিন আজমল ডাঙৰীয়াই ভোটাৰসকল ইয়াৰে যেতিয়া ভোট দিয়ে তেতিয়া তেওঁলোকে সন্মানীয়, ভোট যেতিয়া দিয়ে তেওঁলোকে ইয়াৰ মানুহখিনি, ধুবুৰীৰ মানুহখিনি দৰকাৰী। আৰু ভোট গুচি গৈছে, এতিয়া ধুবুৰীৰ মানুহক তেওঁ তাৎচল্য কৰিছে যে কংগ্ৰেছ ইয়াত কিয় আহিব, ইয়াত মানুহ নাথাকে নেকি। গতিকে বদৰুদ্দিন আজমল ডাঙৰীয়াই ধুবুৰীবাসীৰ ওচৰত ক্ষমা খুজিব লাগে। এই যাত্ৰা আৰম্ভ হৈছে, যাত্ৰা চলি থাকিব। 2014 চনৰ পৰা নৰেন্দ্ৰ মোদী ডাঙৰীয়া, আৰু 2016 চনৰ পৰা সৰ্বানন্দ সোণোৱাল, আৰু 2021 চনৰ পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতেও যি জাতি জনগোষ্ঠীৰ মাজত ভাগ ভাগ কৰিছে, অশান্তি বিয়পাই দিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।